Hi everyone, welcome back to my channel RMB Edutech. Akhara kisu apnaloko kole bhale ase aro nijor nijor preparation bilaku kondorobe kori ase. Agontok ahibologa kibato exam ase aro jitu direct recruitment or exam heto khub sombhab unkale hobo bole kuni asu. So hokole nijor preparation otot rakho. Etia ajir ei video to bonar mor main uddeshyo to hoise APSC Next digital prelims notification to ketia olabo mo bahut more subscriber e udi asil je ma'am next digital notification ketia olabo so etia jonto moi notification date kom ba jitu month kom etu moi mo nijor prediction moi nije andaja korisu jehetu moi last mains exam di uthilo kintu moi kono notification ba karbar radio unanai aro bortoman leke APSC e kono tentative calendar diya nai So, jehetu amar mains or porikha February month hoisil. So, accordingly, jodi moi duma ba tinima gap thoro March, April, May. May manot ba junot khub sombhab result dibo lage. Aro May ba junot jodi result diye, so accordingly, apnaloke predict koribo pare je after mains result khub sombhab emah ba duma lobo teiloke notification dibo karone. আর যেতিয়া নোটিফিকেশন দিব আফটার নোটিফিকেশন লাস্ট টাইম এপিএসসি কিন্তু হঠাতে রুটিন দিয়ে দিলে যে প্রিলিমসৰ হঠাতে এক্সাম দিলে সো যেতিয়া নোটিফিকেশনটো উলাব খুব কম সময়ভাৱে মানে ভিতৰতে এপিএসসি পৰীক্ষাটো কন্ডাক্ট কৰিব সো মই আপোনালোকক ৰিকুৱেষ্ট কৰিছো যে সকলো ব্যক্তি সিরিয়াস ক্যান্ডিডেট তেওঁলোকে যাতে ৰিলিজিয়াসলি এতিয়া প্ৰায় লাগি যায় প্রিলিমসৰ বাবে আৰু মইটো কম নট অনলি ফর প্রিলিমস আপোনালোকে যদি সঁচাকৈ ডেডিকেটেড হয় ফর মেইনস তো মেইনসৰ বাবেহে মই কম পঢ়ক বুলি কাৰণ প্ৰিলিমছটো ক্লিয়াৰ কৰা মোৰ মতে খুব এটা ডাঙৰ কথা নহয় যিখিনি ল'ৰা ছোৱালীয়ে ভালদৰে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকে জানে আৰু আগৰ কুৱেশ্যন পেপাৰবিলাক আপোনালোকে চালে গম পাব কেনেকুৱা ধৰণৰ কুৱেশ্যন আহিছে চ' একৰ্ডিংলি আপোনালোকে প্ৰিপেৰেশ্যন কৰি যাওক আৰু প্ৰিলিমছৰ বাবে মই আপোনালোকক যিখন চি ছেট কোৱান্স ৰিজনিং ইংলিছ যিখন এখন পেপাৰ আহে যিখন কোৱালিফাইং পেপাৰ সেইখনক গুৰুত্ব দিব কম কাৰণ আপোনালোকে জি এছ পেপাৰ যদিও পাছ কৰে কোৱালিফাইং যদি যিখন পেপাৰ সেইখনত যদি কোৱালিফাইং মাৰ্কছটো আনিব নোৱাৰে তেতিয়াহ'লে আপোনালোকে প্ৰিলিমছ ক্লিয়াৰ কৰিব নোৱাৰিব চ' আপোনালোকে প্ৰিলিমছৰ জি এছৰ লগতে যিখন কোৱালিফাইং পেপাৰ সেইখনো আপোনালোকে ভালদৰে প্ৰিপেৰেশ্যন কৰক নো ডাউট সেইখন কোৱালিফাইং পেপাৰ হয় কিন্তু আমাৰ মেথছে হওক বা ইংলিছ হওক ৰিজনিঙে হওক আমাৰ যদি লেক অফ প্ৰেক্টিচ সময়টো আমাৰ বহুত কম সময় থাকে সেইখন পেপাৰৰ কাৰণে মই লাষ্ট টাইম নিজে ফিল কৰিছোঁ যে সময় বহুত কম হয় কাৰণ আমি প্ৰেক্টিচত নাথাকোঁ আৰু আমি কি হয় জি এছ পেপাৰখনত বেছি গুৰুত্ব দিওঁ বহুত ল'ৰা ছোৱালীয়ে মই মন কৰিছোঁ জি এছ পেপাৰখন খুব ভাল হৈছে কিন্তু কোৱালিফাইং পেপাৰত কোৱালিফাইং মাৰ্কছটোকে আনিব পৰা নাই চ' ইমানখিনি কষ্ট যাতে অথলে নাযায় চ' আপোনালোকে কোৱালিফাইং পেপাৰখনৰ ওপৰতো গুৰুত্ব দিব চ' এতিয়া আহিলে যে নেক্সট নটিফিকেশ্যনটো কেতিয়া ওলাব মই ক'লোৱেই যে মেইনছ যদি কেনেবাকৈ আমাৰ মেইনছৰ ৰিজাল্ট দিয়ে চ' তাৰপিছত আপোনালোকে এমাহ বা দুমাহ লগাওক মে' মই ধৰি লৈছোঁ মে' বা জুনৰ ফাৰ্ষ্ট উইকত দিব খুব সম্ভৱ জুলাই বা জুলাই শেষলৈ বা আগষ্টত তো একৰ্ডিংলি মেইনছ পাতিবৰ কাৰণে এপিএছচি আজিকালি খুব কম সময়ৰ ভিতৰতে মেইনছ পাতিছে লাষ্ট টাইম ওৱান মান্থটো দিয়া নাই চ' একৰ্ডিংলি আপোনালোকে ছেপ্টেম্বৰ অক্টোবৰ বা হয়তো আগষ্ট আপোনালোকে প্ৰেডিক্ট কৰিব পাৰে যদিহে মে' মাহৰ ৰিজাল্ট দিয়ে চ' একৰ্ডিংলি খুব বেছি জুন জুলাই দি তেওঁলোকে লাষ্ট টাইম ওৱান মান্থটো মই কৈছোঁ নহয় গেপ দিয়া নাই সেইটো আপোনালোকে নিজে এবাৰ চাব যে এপিএছচি লাষ্ট টাইম ওৱান মান্থটো গেপ দিয়া নাই চ' ইউ কান প্ৰেডিক্ট এনিথিং এবাউট এপিএছচি চ' একৰ্ডিংলি আপোনালোকে প্ৰিপেৰেশ্যন কৰি যাওক খুব সম্ভৱ মোৰ মতে প্ৰিলিমছ ছেপ্টেম্বৰ বা অক্টোবৰ তাতকৈ হয়তো লেট নকৰিব যদি কোনো ধৰণৰ মানে ৰিজন নাথাকে আপোনালোকে মোটামুটি ছেপ্টেম্বৰ ধৰি থৈ দিয়ক আৰু একৰ্ডিংলি প্ৰিপেৰেশ্যন এতিয়াৰ পৰা ষ্টাৰ্ট দিয়ক আৰু মই অলৰেডি এটা মোৰ এক্সপিৰিয়েঞ্চৰ ওপৰত ভিডিঅ' বনাইছিলোঁ যে মোৰ মেইনছৰ এক্সপিৰিয়েঞ্চটোৰ ওপৰত মই ভিডিঅ' বনাইছিলোঁ চ' আপোনালোকে সেই ভিডিঅ'টো মই ডেছক্ৰিপশ্যন বক্সত দি দিম যিসকল ব্যক্তিয়ে সেই ভিডিঅ'টো চোৱা নাই তেখেতলোকক মই অনুৰোধ কৰিছোঁ তেওঁলোকে এবাৰ ভিডিঅ'টো চাব আৰু আশা ৰাখিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাব ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাৰিব এণ্ড থেংক ইউ ছ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ'